নির্বাচনের বতরত হঠাৎ গুয়াহাটীত বাসর অভাব, বাসর বাবে হাহাকার যাত্রী, ঘন্টা ধরি বাসর বাবে রুই থাকিল যাত্রী। মহানগরীত এতিয়া বাসর অভাব, বাসর বাবে বহু সময় অপেক্ষা করবলগিয়া হয়েছে যাত্রীয়ে। নির্বাচনের বাবে গুয়াহাটীত কমিল সিটি বাস, স্কুলিয়া ছাত্র ছাত্রীর পরা জ্যেষ্ঠ নাগরিক এনেদরে রুই থাকিল বাসর বাবে। অসম রাজ্যিক পরিবহন নিগমের বাস কেখনমান চলিল, কিন্তু তাত ভরি দিব নোৱাৰা অবস্থা। চাও কি দৃশ্য, কিমান ভিড়, বহুত দূরের কথা, থিয় হবলৈও ঠাই নাই। মই চানমারি পৰা মই কামত যাও খাড়গুলিলৈকে, বাস পাওয়া নাই, বাস বহুত দিগদারি। আজি এক সপ্তাহ হয়ে গেল বাস চাস নাই, ঠিয়া হয়ে এক ঘন্টা ঠিয়া হয়ে থাকবলগে। তারপিছতে ট্রেকারত আহি ওই গুৱাহাটী ক্লাব নামো, তারপর আকৌ খোজকাঢ়ি যাও, বহুত দূরের লাগে যাব লাগে। কামর মানুষ না আমি, কাম করিব লাগে, বাসর বহুত অসুবিধা হয়ে আছে। মানে গরম গরমত একদম থাকিব নোৱাৰো, ছাতিও কাম নিদিয়ে। আধা ঘন্টা মান হল, গাড়ি কম চলেছে, গাড়ি নাই। গাঁৱৰ পৰা আহিলোঁ, এই ভোট দি কাৰণে আহিলোঁ, আজি ভোট আছিল নহয়, ভোট দি কিনে আহিলোঁ। এতিয়া লালগনে যাম, তাতে ৰুম আছে, তাতে কাম কৰোঁ। কিয় হেৰি কাৰণে, এয়া কি ইলেকশ্যন কাৰণে ৰাজ কমিছে। নগাঁও, দৰং, ওদালগুৰি, শিলচৰ, ডিফু আৰু কৰিমগঞ্জত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। কিছু সংখ্যক ড্ৰাইভাৰ, হেণ্ডিমেনে ভোটদানৰ বাবে গৈছে নিজৰ নিজৰ ঠাইত। তাৰোপৰি বহু বাছ নিৰ্বাচনৰ বাবে অধিগ্ৰহণ কৰা হৈছে, যাৰ বাবে হাহাকাৰ পৰিস্থিতি মহানগৰীত। কিন্তু হাতীগাঁও আৰু কাহিলীপাৰা বাছখন মই এঘণ্টাই হ'ল, মানে উবেৰো কৰিছোঁ, উবেৰো কৰা নাই। অসুবিধা এই এঘণ্টাও হ'ল, গৰমো পৰিছে যথেষ্ট। অকণমান বাছখন নহ'লে অকণমান এটা কমিউনিকেশ্যনটো আৰু ডাঙৰ বস্তুটো। মই এটা দহৰ পৰা মই যতিয়া যাম। আজি মোটামুটি দুদিন বা তিনিদিন ধৰি পেলাই পাইছোঁ, আগতে এনেকুৱা নাছিল, আগতে পাইছিলোঁৱে। এতিয়া বৰ্তমান ইলেকশ্যনৰ কাৰণে গাড়ীবিলাক ৰিকুৱেশ্যন কৰিছে, সেইটো কাৰণে এনেকুৱা হৈ আছে। এনেদৰে চিটি বাছৰ বাবে বহুত যাত্ৰীৰ বুন্দাপন। বাছৰ অভাৱৰ লগতে যাত্ৰীয়ে অ'লা, উবেৰ আৰু অন্যান্য ব্যৱস্থাৰ বাবেও হাহাকাৰ কৰিবলগীয়া হয়। ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগৰ সৈতে গুৱাহাটীৰ পৰা হেপ্পী বৰাৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।